বঙ্গ জয়ৰ সপোন দেখা বিজেপিৰ ভেটি লৰিছে পশ্চিমবংগত। মমতাক আঁতৰাই পদুম ফুলোৱাৰ সপোন দেখা বিজেপি এতিয়া অস্তিত্বৰ সংকটত। পশ্চিমবংগত ৰাজনৈতিক সংকটত বিজেপি, শীঘ্ৰেই বিজেপি এৰাৰ সম্ভাৱনা 24 বিজেপি বিধায়কৰ। পশ্চিমবংগৰ বিৰোধী শিবিৰত থকা বিজেপিয়ে সোমবাৰে সাক্ষাৎ কৰিছিল পশ্চিমবংগৰ ৰাজ্যপালক। বিজেপিৰ নেতা শুভেন্দু অধিকাৰীৰ নেতৃত্বত ৰাজ্যপালক সাক্ষাৎ কৰিছিল বিজেপিৰ কেইবাগৰাকীও বিধায়কে। 74গৰাকী বিধায়ক থকা বিজেপিৰ মাত্ৰ 50গৰাকী বিধায়কে উপস্থিত হৈছিল ৰাজ্যপালক সাক্ষাতৰ সময়ত। বিজেপি নেতা শুভেন্দু অধিকাৰীয়ে প্ৰতিগৰাকী বিধায়ককে ৰাজ্যপালক সাক্ষাতৰ বাবে আমন্ত্ৰণ জনোৱাৰ পাছতো মাত্ৰ উপস্থিত হৈছিল 50গৰাকী বিজেপিৰ বিধায়ক। কিন্তু শুভেন্দু অধিকাৰীয়ে আমন্ত্ৰণ জনোৱাৰ পাছতো 24গৰাকী বিধায়ক উপস্থিত নাথাকিল ৰাজ্যপালক সাক্ষাতৰ সময়ত, যাৰ বাবে প্ৰশ্ন উত্থাপন হৈছে কিয় উপস্থিত নহ'ল বিজেপিৰ 24গৰাকীকৈ বিধায়ক। 24গৰাকী বিধায়কক লৈ এতিয়া চিন্তাত বিজেপি, শীঘ্ৰেই বিজেপি এৰিব নেকি এই 24গৰাকী বিধায়কে। 2021ৰ বিধানসভা নিৰ্বাচনত 77খন আসনত জয়লাভ কৰিছিল বিজেপিয়ে। বংগ জয়ৰ সপোন দেখা বিজেপিয়ে মাত্ৰ 77খন আসনতেই থমকি ৰৈছিল পশ্চিমবংগত, আৰু তাৰ পাছতে বিজেপিৰ পৰা পদত্যাগ কৰিছিল 2জন বিধায়কে। আৰু বিজেপিয়েৰে মমতা বেনাৰ্জীৰ শৰণাপন্ন হৈছিল আন এজন বিজেপি বিধায়ক, আৰু তাৰ পাছতে এতিয়া গৃহ কন্দলত জৰ্জৰিত হৈ পৰিছে বিজেপি। বাকী থকা 74গৰাকী বিধায়কৰ ভিতৰত 24গৰাকী বিধায়কে বিজেপি এৰিব নেকি, সেয়াও এতিয়া প্ৰশ্নৰ আৱৰ্তন। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8। বংগ জয়ৰ সপোন দেখা বিজেপিৰ ভেটি লৰিছে পশ্চিমবংগত। মমতাক আঁতৰাই পদুম ফুলোৱাৰ সপোন দেখা বিজেপি এতিয়া অস্তিত্বৰ সংকটত। পশ্চিমবংগত ৰাজনৈতিক সংকটত বিজেপি, শীঘ্ৰেই বিজেপি এৰাৰ সম্ভাৱনা 24 বিজেপি বিধায়কৰ। পশ্চিমবংগৰ বিৰোধী শিবিৰত থকা বিজেপিয়ে সোমবাৰে সাক্ষাৎ কৰিছিল পশ্চিমবংগৰ ৰাজ্যপালক। বিজেপিৰ নেতা শুভেন্দু অধিকাৰীৰ নেতৃত্বত ৰাজ্যপালক সাক্ষাৎ কৰিছিল বিজেপিৰ কেইবাগৰাকীও বিধায়কে। 74গৰাকী বিধায়ক থকা বিজেপিৰ মাত্ৰ 50গৰাকী বিধায়কে উপস্থিত হৈছিল ৰাজ্যপালক সাক্ষাতৰ সময়ত। বিজেপি নেতা শুভেন্দু অধিকাৰীয়ে প্ৰতিগৰাকী বিধায়ককে ৰাজ্যপালক সাক্ষাতৰ বাবে আমন্ত্ৰণ জনোৱাৰ পাছতো মাত্ৰ উপস্থিত হৈছিল 50গৰাকী বিজেপিৰ বিধায়ক। কিন্তু শুভেন্দু অধিকাৰীয়ে আমন্ত্ৰণ জনোৱাৰ পাছতো 24গৰাকী বিধায়ক উপস্থিত নাথাকিল ৰাজ্যপালক সাক্ষাতৰ সময়ত, যাৰ বাবে প্ৰশ্ন উত্থাপন হৈছে কিয় উপস্থিত নহ'ল বিজেপিৰ 24গৰাকীকৈ বিধায়ক। 24গৰাকী বিধায়কক লৈ এতিয়া চিন্তাত বিজেপি, শীঘ্ৰেই বিজেপি এৰিব নেকি এই 24গৰাকী বিধায়কে। 2021ৰ বিধানসভা নিৰ্বাচনত 77খন আসনত জয়লাভ কৰিছিল বিজেপিয়ে। বংগ জয়ৰ সপোন দেখা বিজেপিয়ে মাত্ৰ 77খন আসনতেই থমকি ৰৈছিল পশ্চিমবংগত, আৰু তাৰ পাছতে বিজেপিৰ পৰা পদত্যাগ কৰিছিল 2জন বিধায়কে। আৰু বিজেপিয়েৰে মমতা বেনাৰ্জীৰ শৰণাপন্ন হৈছিল আন এজন বিজেপি বিধায়ক, আৰু তাৰ পাছতে এতিয়া গৃহ কন্দলত জৰ্জৰিত হৈ পৰিছে বিজেপি। বাকী থকা 74গৰাকী বিধায়কৰ ভিতৰত 24গৰাকী বিধায়কে বিজেপি এৰিব নেকি, সেয়াও এতিয়া প্ৰশ্নৰ আৱৰ্তন। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।